Yami, Tinsukuri, Haritage Parkole Aisu, Tinsukia, Mur Dadar Swali, Mur Mahi Dujoni, Aru Mur Bo, Enika Aisu. বহুত বছৰ মূৰত তিনিচুকীয়া ঘৰখনলৈ থকাকে যোৱাৰ সুযোগ পালোঁ যিহেতু মা দেউতাও আছিল শহু শাহু শহু গতিকে তেনেকৈ থকাকে যোৱাৰ সুযোগ পোৱা নাছিলোঁ বহুত দিন তাৰপিছত এতিয়া দেউতা ঢুকালে জানুৱাৰী মাহত তাৰপিছত বোৱাৰীও ঘৰ চম্ভালিব পৰা হৈছে গতিকে ফুৰোঁ বুলি আহিছিলোঁ আহি তিনিচুকীয়াত দুদিনমান থকাৰ সুযোগ পালোঁ তিনিচুকীয়াত এইবাৰ মা মানে মোৰ আচলতে মোৰ মাৰ তলৰে মাৰ ভণ্টি কিন্তু মই মা বুলিয়েই মানে মোক ছোৱালী কৰিয়েই লৈছিলে যিহেতু গতিকে মই মা বুলিয়েই মানে এতিয়াও হাৰে সিমজুৱে মোৰ মা যেনেই লাগে আৰু বহুতে কিন্তু দেখিলে মোক সকলোৱে কিন্তু দেখিলে কয় যে ফুলু বাইদেউৰ ছোৱালী নহয়নে এনেকুৱাই কয় মানে মোৰ মাতকৈ কিন্তু মই মাহীৰ লগতহে মোৰ চেহেৰাৰ বেছি মিল আছে সকলোৱে কিন্তু এইটো কথা কয় মাক খুব মিছ কৰিছোঁ মা এগৰাকী কেতিয়াবা জনাম মা কেনেকুৱা মহিলা আছিলে তাৰপিছত যিটো তাক মিছ কৰিছোঁ অকালতে গুচি গ'ল এই পৃথিৱীৰ পৰা তাৰপিছত অমৰজ্যোতি আংকল আৰু আণ্টিকো মিছ কৰিলোঁ এবাৰ প্ৰতিবাৰে গ'লে মানে মায়ে লৈ যায় তেখেতসকলৰ ওচৰলৈ খুব হেঁপাহ কৰে সৰুৰ পৰাই যিহেতু পাইছোঁ হনুমান আংকল আৰু আণ্টিকো মিছ কৰিলোঁ তাৰপিছত বীৰেণ শৰ্মা ছাৰকো মিছ কৰিলোঁ কাৰণ তেখেতকো সৰুৰ পৰা পাইছোঁ খুব মৰম কৰে নিজৰ নিজৰ যেন লাগে তেখেতৰ জীৱনৰ বৰ সাংঘাতিক ঘটনাবোৰ মোৰ চকুৰ আগতেই ঘটিছিল গতিকে তেখেতৰ ছোৱালীকেইজনীকো বৰ মৰম লাগে নিজৰ ভণ্টি যেন লাগে আকৌ দেৱেন্দাকো মিছ কৰিছোঁ দেৱেন্দা গা বেয়া হৈ বিচনাত পৰি আছে তেখেতৰ আৰোগ্য কামনা কৰিলোঁ তেখেতক চাবলৈ যাবলৈ সুযোগ নাপালোঁ আৰু দাদাৰ ছোৱালী পূজাকো মিছ কৰিলোঁ পুপুক মিছ কৰিলোঁ এনেকৈ বহুতকে মিছ কৰিলোঁ দেই আৰু তথাপিতো আনন্দ ফূৰ্তিও কৰিলোঁ বহুত যিহেতু ডাঙৰ হৈছে এতিয়া সৰুতে ছোৱালীকেইজনী ডাঙৰ হৈছে টিনা যথেষ্ট মানে মেচিয়'ৰ হ'ল তাই এণ্টাৰটেইন কৰাব পৰা হৈছে তাই লৈ আহিছে ৰেলৱে হেৰিটেজ পাৰ্কলৈ তিনিচুকীয়া ৰেলৱে হেৰিটেজ পাৰ্কলৈ লৈ আহিছে আমাক বহুত গৰম পৰিছে এইবাৰ সকলোৱে জানে গতিকে ইমান গৰমত মানে যিহেতু আগতে আমাৰ অকল গুৱাহাটীত বেছি গৰম পাইছিলোঁ আপাৰ অসমত অকণমান তাতকৈ অলপ কম পাইছিলোঁ কিন্তু এইবাৰ আপাৰ অসম লোৱাৰ অসম বুলি নাই সকলোতে খুব সাংঘাতিক গৰম পৰিছে গতিকে আমি ৰ'দ মানে হেৰি বেলি দুখ জোৱালি ৰৈ থাকিলোঁ গতিকে আহি এয়া গধূলি আহিলোঁ কাৰণে ফটোবোৰ অলপ অস্পষ্ট হৈছে কিন্তু খুব এনজয় কৰিছোঁ ইয়ালৈ আহি এয়া চাই থাকক ঘাঁহেৰে ভৰি পৰিছে মই সৰু থাকোঁতে তিনিচুকীয়াত বিশেষ এনেকুৱা আমোদজনক একো ঠাই নাছিল আমি মানে আমোদ প্ৰমোদ ল'বৰ কাৰণেই অকল চিনেমা সপ্তাহত এদিন চিনেমা চোৱাটো তেনেকুৱা ধৰণৰ আছিল সকলোৱে আৰু দাদাহঁতেতো বহুতেই চাইছিল আৰু চিনেমা স্কুলৰ পৰাও মনে মনে গৈ পেলাই চাইছিল তাৰপিছত বেংক পুখুৰী তিনিকুণীয়া পুখুৰী ন পুখুৰী এনেকৈ পুখুৰী আগৰ স্বৰ্গদেউ মানে ৰজাদিনীয়া পুখুৰীসমূহ আছিল যদিও ইমান সজাই পৰাই তোলা হোৱা নাছিল কিন্তু লাহে লাহে কিন্তু এইবোৰ খুব সুন্দৰকৈ গঢ়ি তোলা হ'ল তথাপিতো তিনিচুকীয়াখন অসমৰ আন আন চহৰতকৈ কিন্তু অলপ ধিমি গতিত মানে অলপ লেহেমীয়া গতিত উন্নতি কৰা যেন লাগে
আমি হল থাকোতে তাত এন্টারটেইনমেন্ট কৰিবলে বিশেষ একো নাছিলে কাৰণে সংগ্ৰেলাত খাইছিলোঁ, কৈলাসত হোটেলত খাইছিলোঁ, তাৰপিছত মিলান সুইটত খাইছিলোঁ, সুইট ইণ্ডিয়াত খাইছিলোঁ, সেইবোৰেই আমাৰ ফূৰ্তি আছিলে। আৰু চিনেমা চাওঁ, চাই পেলাই এইবিলাকত খাই আহোঁ, এইটোৱে আমাৰ এটা ফূৰ্তি আছিলে। গতিকে তাতকৈ বেছি আমি একো কৰিব পৰা নাছিলোঁ আচলতে। কিন্তু তাত এই যে গুইজান ঘাট খুব ধুনীয়া নেচাৰেল ভিউ আছে, আমি নাজানিছিলোঁৱে। আৰু তিনিচুকীয়াৰ মায়ে যদি জানিলেহেঁতেন তেন্তেহ'লে আমি প্ৰায়ে গৈ পেলাই হয়তো সেই ধুনীয়া দৃশ্য উপভোগ কৰিবগৈ পাৰিলোহেঁতেন। আমি কিন্তু জনাই নাছিলোঁ এই যে ব্ৰহ্মপুত্ৰখন যে সেইখিনিত আছে, বৰ ধুনীয়া নেচাৰেল যে প্ৰাকৃতিক সৌন্দৰ্যৰে পৰিপূৰ্ণ এখন ঠাই আছে, আমি জনাই নাছিলোঁ। সেইকাৰণে যোৱা নহ'লে কেতিয়াও, তেতিয়া পিছত গৈছোঁ আৰু, বিয়াৰ পিছত গৈছোঁ। খুব ধুনীয়া জাহাজত মানে খুব ধুনীয়া ব্যৱস্থা কৰা হৈছে আজিকালি। আৰু তাতে এটা ডিব্ৰু চৈখোৱা ঘাট বুলি তেনেকৈ তাতে এটা হেৰি আছে, দ্বীপ এটা আছে। তাতে কি কৰিছিলে ইংৰাজে যেতিয়া যাবৰ সময়ত, যিহেতু তেওঁলোক ফ্লাইটত গৈছিলে বা জাহাজেৰে গৈছিলে, যেতিয়া গুচি গৈছিলে ভাৰত এৰি অসম এৰি, তেতিয়া কি কৰিলে তেওঁলোকেতো ঘোঁৰা ইউজ কৰিছিলে, বৰ ধুনীয়া ধুনীয়া ঘোঁৰাবোৰ ইউজ কৰিছিলে। সেই ঘোঁৰাবোৰ কিন্তু লৈ যাবলৈ যিহেতু উপায় নাছিলে, গতিকে এই ডিব্ৰু চৈখোৱা মানে হেৰিখনতে জংঘলখনতে এৰি থৈ গৈছিলে ঘোঁৰাবোৰ। আৰু সেইকাৰণে তাত এতিয়াও তিনিচুকীয়াত কিন্তু আপুনি য'তে ত'তে এতিয়াও ঘোঁৰা দেখিব। আৰু বিহাৰী মানুহবিলাকে এই ঘোঁৰাবিলাকেৰেই মানে এই ঘোঁৰা গাড়ী ইউজ কৰিয়ে ইটো সিটো বস্তু অনা নিয়া কৰে ৰাতিপুৱা গধূলি, এনেকুৱা ধৰণৰ আগতে আছিলে। আজিকালি যিহেতু বেণ্ড কৰা হৈছে গতিকে আজিকালি কি নাজানো, কিন্তু সেইটো সময়ত কিন্তু তিনিচুকীয়াত য'তে ত'তে আমি ঘোঁৰা খুব দেখিছিলোঁ। আৰু ঘোঁৰা কেতিয়াবা দাদাহঁতে ধৰি পেলাই থৈ পেলাই ৰাতিপুৱা খুব উঠে, এক পাক মাৰি আহে, আৰু মাহঁতে আকৌ কেনেবাকৈ লুটিকাই পৰিব বুলি হেৰি কৰিছিলে, মানে ঘোঁৰাত উঠিলে আচাৰি দি মাৰে আৰু, কেতিয়াও মানা কৰে উঠিবলৈ, সেইবোৰ মনত পৰে দেই। এতিয়া ন পুখুৰীটো খুব ধুনীয়াকৈ সজাই তোলা হ'ল, এয়া ৰেলৱে হেৰিটেজ পাৰ্ক বুলি এয়া পাৰ্কো বনাই দিয়া হ'ল, আৰু চাগে কত কি বনাইছে। খুব ভাল লাগে এনেকৈ উন্নতি হোৱা দেখিলে, ঠাইবোৰ মৰমৰ ঠাইবোৰ এনেকৈ উন্নতি হোৱা দেখিলে ভাল লাগে। চৰকাৰক ধন্যবাদ যে এনেকুৱা ধুনীয়া আইডিয়া এটা লৈ পেলাই এনেকুৱা ধৰণৰ কিন্তু পাৰ্ক, এই যে ৰেলৱে হেৰিটেজ পাৰ্ক কিন্তু অসমৰ প্ৰতিখন জিলাতেই কৰিব পৰা যায়, মই ভাবোঁ খুব ভাল এনজয় কৰিব পাৰিব মানুহে। ব'লা কিবা এটা খাওঁগৈ ব'ল, ট্ৰেইনতে কিবা এটা খাওঁগৈ ব'ল, ট্ৰেইনতে ভাল নহয়, ক'ত খাবি? ব'ল আইচক্ৰীম খাওঁ। ৰেলৰ ডবাতে মানে পৰিত্যক্ত ডবাতে ৰেষ্টুৰেণ্ট বনাই, অত্যাধুনিক ৰেষ্টুৰেণ্ট বনাই দিয়া হৈছে। খাদ্য সম্ভাৰো খুব সুন্দৰ হৈছে আৰু তাৰ কাৰুকাৰ্যও খুব মানে সুন্দৰ, খুব মানুহো এনজয় কৰিবলৈ খুবকৈ আহিছে। তাত যথেষ্ট ভিৰ দেখা গ'ল, খুব ভাল লাগিছে। অসমৰ য'ত য'ত ষ্টেচন আছে তাত প্ৰতিখন ৰেলৱে ষ্টেচন আছে, প্ৰতিখন ঠাইতে প্ৰতিখন জিলাতে এনে ৰেলৱে হেৰিটেজ পাৰ্ক বনাই দিয়াটো মই আশা কৰিম। অসমখন আৰু জিলিকি উঠক, সকলো আমি আৰু এনজয় কৰিবলৈ সুবিধা পাওঁ, প্ৰতিখন জিলাৰ মানুহে এনেদৰে এনজয় কৰিবলৈ, জীৱনটো উপভোগ কৰিবলৈ সুবিধা পাওক, তাৰে কামনা কৰিছোঁ। বহুত বহুত ধন্যবাদ ইয়াৰ কৰ্তৃপক্ষলৈ। এনেবিলাকৰ দ্বাৰা আমাৰ স্থানীয় লোকসকলেতো এনজয় কৰিব পাৰেই, কিন্তু স্থানীয় যুৱক যুৱতীসকলেও মানে সংস্থাপনৰ হেৰি পথ বিচাৰি পায়। গতিকে
এইটো খুব সুন্দৰ হৈছে, খুব ভাল লাগিল, সঁচাকৈ খুব ভাল লাগিল। ফটোবোৰে আপোনালোককো দেখুৱাইছোঁ, আপোনালোকো যাব তিনিচুকীয়ালৈ গ'লে ৰেলৱে হেৰিটেজ চেণ্টাৰৰ হেৰিটেজ পাৰ্কত সোমাই কিবা এটা খাই আহিব, মনটো হয়তো নিশ্চয় ভাল লাগিব যেনেকৈ মোৰ ভাল লাগিল। আজিলৈ ইমানতে সামৰিছোঁ। নমস্কাৰ, সকলো সুখে শান্তিৰে থাকক, সকলো মিলা প্ৰীতিৰে থাকক।